নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো আপোনালোকৰ কাৰণে এটা ভাল খবৰ আছে, আৰু খবৰটো হৈছে RRB ৰিজাল্ট 2022 ৰেলৱে গ্ৰুপ ডি যোনটো এক্সাম হৈছিলে, আৰু সেই এক্সামৰ এনচাৰ কি আৰু ৰিজাল্টটো কেতিয়া ঘোষণা কৰিব তাৰ ৰিলিজ কৰি দিছে ডেটটো, কেতিয়া ইয়াৰ ৰিজাল্টটো ফলাফলটো ঘোষণা কৰিব তাৰ ডেটটো এতিয়া এনাউন্স কৰি দিছে। এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক মই ক'ম কিমান তাৰিখে ৰিজাল্টটো ঘোষণা কৰিব আৰু আপোনালোকে এই ৰিজাল্টটো কেনেদৰে চাব পাৰিব। গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তো ইয়াতে আপোনালোকে দেখিব পাৰিছে RRB ৰিজাল্ট 2022 ৰেলৱে গ্ৰুপ ডি এক্সাম এনচাৰ কি এণ্ড ৰিজাল্ট। তো ইয়াৰ তলতে আপোনালোকে গোটেই ইনফৰ্মেশ্যনখিনি পাই যাব। পোষ্ট নেমটো আছিলে গ্ৰুপ ডি, টোটেল পোষ্ট আছিলে 1,03,769টা পোষ্ট, ঠিক আছে। নটিছ নম্বৰটো ইয়াতে আপোনালোকক দিছে CNRRC 01-2019। অৰ্গেনাইজেশ্যন নেমটো হৈছে RRB ইণ্ডিয়া। এক্সাম টাইপটো আছিলে কম্পিউটাৰ বেছ টেষ্ট, কম্পিউটাৰ বেছ আপোনালোকৰ পৰীক্ষা লোৱা হৈছিলে কম্পিউটাৰত। এনচাৰ কি 14 অক্টোবৰ 2022, আৰু ৰিজাল্ট ষ্টেটাছটো চাওক, নট ডি ক্লিয়াৰ, এতিয়ালৈকে ডি ক্লিয়াৰ কৰি দিয়া নাই। কিন্তু ৰিজাল্টৰ যোনটো ডেট, ডেটটো এনাউন্স কৰি দিছে, ডেটটো হৈছে 24 ডিচেম্বৰ 2022, মানে 24 তাৰিখে আপোনালোকৰ RRB ৰেলৱে যোনটো গ্ৰুপ ডিৰ এক্সাম আছিলে সেই এক্সামৰ ফলাফলটো ঘোষণা কৰিব 24 ডিচেম্বৰ তাৰিখে। যেতিয়া আপোনালোকৰ ৰিজাল্টটো ঘোষণা কৰি দিব মই ভিডিঅ' যোগেৰে আপোনালোকক আপডেট দি দিম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে যেতিয়াই ভিডিঅ'টো মানে দিওঁ আপোনালোকে ন'টিফিকেশ্যনখন পায়। চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তো ইয়াৰ তলতে ইয়াৰ বেছিক ইনফৰ্মেশ্যনখিনি পাই যাব, যিখিনি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন। টোটেল পোষ্ট 1,03,769টা পোষ্ট আছিলে, তাৰে পোষ্ট NFRৰ 2,894টা পোষ্ট আছিলে। তো নেম অফ অৰ্গেনাইজেশ্যন ৰেলৱে ৰিক্ৰুইটমেণ্ট বোৰ্ড, ৰেলৱে ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ ফালৰ পৰা এই পৰীক্ষাটো হৈছিলে। এই পৰীক্ষাটো হৈছিলে আপোনালোকৰ এপ্লিকেশ্যন ডেটটো আছিলে 12 মাৰ্চ আৰু 12 এপ্ৰিল 2019, আৰু এক্সামৰ যোনটো ডেট আছিলে এক্সামৰ ডেটটো ইয়াত আপোনালোকে চাওক দেখিব পাৰিছে 17 আগষ্টৰ পৰা 11 অক্টোবৰ 2022, মানে 17 আগষ্টৰ পৰা 11 অক্টোবৰৰ ভিতৰত আপোনালোকৰ পৰীক্ষাটো লোৱা হৈছিল। আৰু সেই পৰীক্ষাটোৰ এতিয়া ৰিজাল্টটো ঘোষণা কৰিব ডিচেম্বৰৰ 24 তাৰিখে ইয়াৰ ৰিজাল্টটো ঘোষণা কৰি দিব। ইয়াতে ডেটটো এনাউন্স কৰি দিছে, ডি ক্লিয়াৰ ডেট টু ৰিজাল্ট 24 ডিচেম্বৰ 2022, মানে 22 চনৰ ডিচেম্বৰ মাহৰ 24 তাৰিখে ইয়াৰ ৰিজাল্টটো ঘোষণা কৰি দিব। তো যিসকলে আপোনালোকে এই পৰীক্ষাটো দিছিলে সেইসকলে ৰিজাল্টটো কেনেকৈ চাব তাৰ বাবে ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত আপোনালোকে ক্লিক কৰি ডাইৰেক্ট ৰিজাল্টটো চাব পাৰিব। আৰু ৰিজাল্টটো যেতিয়াই ঘোষণা কৰিব মই আপোনালোকক ভিডিঅ'ৰ যোগেৰে আপডেট দি দিম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব। ৰিজাল্টটো চাবলৈ ইয়াতে আপোনালোকে চাওক, তলতে দেখিছে ইম্পৰ্টেণ্ট লিংকছ, ইয়াতে আপোনালোকে গোটেই লিংকসমূহ পাই যাব। RRB গ্ৰুপ ডি ৰিজাল্ট এতিয়া ডেটটো দিয়া হৈ আছে, যিহেতু 24 তাৰিখে ৰিজাল্টটো ডিক্লেয়াৰ কৰিব সেইবাবে এতিয়া ডেটটো দি থৈছে। যেতিয়া আপোনালোকৰ 24 তাৰিখ হ'ব ইয়াতে আপোনালোকে তলত দেখিছে ক্লিক হেয়াৰ অপশ্যনটো ইয়াত ওপৰতো আহি যাব, তাত আপোনালোকে ক্লিক কৰি ডাইৰেক্ট আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব যে আপুনি উত্তীৰ্ণ হ'ল নে নাই, ৰিজাল্টসমূহ চাব পাৰিব। তাৰ তলতে ৰিজাল্টৰ যোনখন নটিছ আহিছে সেই নটিছখন যদি ডাউনলোড কৰিব বিচাৰে বা আপোনালোকে চাব বিচাৰে তলতে চাওক ডাউনলোড ৰিজাল্ট নটিছ, আৰু কাষতে দেখিছে ক্লিক হেয়াৰ অপশ্যনটো দিয়া আছে, তাত আপোনালোকে ক্লিক কৰি ইয়াৰ ৰিজাল্টৰ নটিছখন ডাউনলোড কৰি চাব পাৰিব। আৰু তাৰ তলতে RRB গ্ৰুপ ডি এনচাৰ কি ছাইডতে ক্লিক হেয়াৰ অপশ্যনটো দিয়া আছে, এনচাৰ কিখিনি যদি চাব বিচাৰে তাতে ক্লিক কৰি এনচাৰ কিখিনি চাব পাৰিব। আৰু তলতে যোনটো এনচাৰ কি নটিছ সেইখন নটিছখনো আপোনালোকে চাব পাৰিব। আৰু ইয়াৰ যোনটো অফিচিয়েল ৱেবছাইট আছে তাত যদি আপোনালোকে যাব বিচাৰে একে তলতে দেখিছে ভিজিট অফিচিয়েল ৱেবছাইট, কাষতে ক্লিক হেয়াৰ অপশ্যনটো দিয়া আছে, তাত ক্লিক কৰি আপোনালোকে ইয়াৰ যোনটো অফিচিয়েল ৱেবছাইট আছে তাত গৈ আপোনালোকে সকলোবোৰ চাব পাৰিব। তো বন্ধু বান্ধৱীসকল, ডেছক্ৰিপশ্যনতে গোটেই লিংকসমূহ দিয়া থাকিব, আপোনালোকে তাতে গৈ ৰিজাল্টটো আপোনালোকে 24 তাৰিখে চাব পাৰিব। কিন্তু বাকী ইয়াৰ যোনখন ৰিজাল্টৰ নটিছ সেইখন আপোনালোকে ডাউনলোড কৰিব পাৰিব, গোটেই কামখিনি কৰিব পাৰিব, ক'তো ঘূৰি ফুৰিব নালাগে। এনেধৰণৰ নতুন নতুন খবৰবিলাক পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে ভিডিঅ'টো এটাকৈ লাইক কৰি দিবলৈ একেবাৰে নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানে, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।